Hello guys, welcome to my second channel of vlogs le hokkoloke swagatam janaisu aji onno eta video loi apnalokor majole ahisu ajir bikhek video to hol moi bortoman goi asu dimapur aru dimapur jam jehetu wedding photoshoot ase aru bahut dinor murat aji he olop long journey jabo loisu jam train ot jehetu train ase 7:30 bajat already hunkale ulai bisi ailo to baki bhabilo দিনৰ গুটে যিমানখিনি কাম আছে আপোনাক সকলোবিলাক দেখাব চেষ্টা কৰিম কোট কৰিম কি কথা কেনেকৈ কৰিম সকলোবিলাক দেখাব চেষ্টা কৰিম তো ভিডিঅ'টো কন্টিনিউ কৰি থাকিব আৰু বলক আমি বৰ্তমান এতিয়া যাওঁ ডিমাপুৰ আৰু ডিমাপুৰ কোনখিনি ঠাইত যাম আপোনালোকক দেখাব চেষ্টা কৰিম তো ফাইনেলি ট্ৰেইন অহাৰ টাইম হৈছে 8:20 আৰু এতিয়া বাজিছে 8:06 তো বহুত পৰ অপেক্ষা কৰিলো আৰু অকমান টাইম অপেক্ষা কৰি দিওঁ আহি যাব ডিমাপুৰৰ ট্ৰেইন আৰু আমি উঠি গুছি যাম তো ফাইনেলি আমি ৰখি আমনি লাগি গৈছে যেহেতু নেকি 7:30 বজাত আমি ষ্টেচন পাইছোহি ট্ৰেইন আছিলে 8:20 কিন্তু আজি লেট হৈ গ'ল বহুত বেছি 9টাই বাজিলে আৰু কেইটা বজাত পাওঁগৈ ডিমাপুৰ মই নিজেও নাজানো যেহেতু ফ্ৰেণ্ডে মই বহি আমনি লাগিছে তো ফাইনেলি অৱশেষত ট্ৰেইনখনৰ আৱাজটো মই শুনিছো আহিছে নে নাহিছে মই গম নাপাওঁ কাৰণ ট্ৰেকৰ কিনাৰত মানুহ নাই মানে বুজি লওক যেন ট্ৰেইনখন আহি আছে তো আমি এতিয়া বৰ্তমান পেছেঞ্জাৰ ট্ৰেইনতে যাম যেহেতু নেকি ডিব্ৰুগড় টু ৰঙিয়া তো আমি মাজতে নামি দিম ডিমাপুৰত তো ট্ৰেইন জাৰ্ণি কৰিম লেটছ গো তো আমি ট্ৰেইনৰ যাত্ৰা আৰম্ভ কৰিছো বৰ্তমান আমি অকমান কনফিউজড আছিলো কিন্তু কনফিউজনটো ক্লিয়াৰ হ'ল আমি ভাবিছিলো যে এখন ট্ৰেইন ক'ত যাব কি কথা যেহেতু বহুত মানুহ ৰখি আছিলে কিন্তু বহুত মানুহ উঠা নাই ট্ৰেইনত আৰু এখন ডিমাপুৰ হৈ যাব নে নাযায় অকমান ডাউট মানে 100 আমি বৰ্তমান পাই গলোহি হিমলগুৰি জং আৰু ইয়াতে ট্ৰেইন এখন ৰখি আছে এইখন যাব ডিব্ৰুগড় তো আমি বৰ্তমান পালোহি তিতাবৰ আৰু তিতাবৰ মানে জনচনত ৰখি মেলি এতিয়া আকৌ আমি যাত্ৰা আৰম্ভ কৰিছোঁ তো পোনপ্ৰথমে আপোনালোকক মোৰ ফ্ৰেণ্ডৰ সৈতে চিনাকি কৰাই দিওঁ মোৰ লগত আহিছে দুজন এজন হৈছে ফটোগ্ৰাফাৰ আৰু এজন হৈছে ভিডিঅ'গ্ৰাফাৰ আৰু এয়া হৈছে মিষ্টাৰ পল্লৱ ফটোগ্ৰাফাৰ এয়া হৈছে তোমাৰ ভিডিঅ' স্পেচিয়েলিষ্ট টিকে নামটো একদম টিকে বুলি ক'লে শিৱসাগৰ পপুলাৰ খুব ধুনীয়া ভিডিঅ' বনাই দেই তো বৰ্তমান আমি এতিয়া ভিডিঅ' এটা বনাব চেষ্টা কৰিম খুব ধুনীয়া নিজৰ ভিডিঅ' এটা তো কথা হ'ল সময়ৰ পাছতে আমি পাম ডিমাপুৰ আৰু ডিমাপুৰ যিখিনি ঠাইত আমাৰ ৱেডিংখন আছে আমি বিশেষ গম পোৱা নাই যিহেতু আমি গৈ ডিমাপুৰ ট্ৰেইন ষ্টেচনত ৰখি ফোন এটা কৰি পেলাই মোক দিবলৈ আহিব 6ত ভিডিঅ' বনাব হাই দি দিয়া ঠিক হাই দি দিয়া ওয়েলকাম টু ডিমাপুৰ আমি বৰ্তমান আহি নামিলোহি ডিমাপুৰত আৰু এতিয়া ফাইনেলি আমি ফোন কৰিম যিজনে আমাক লৈ যাব তেওঁৰ কাৰণে অপেক্ষাত আছোঁ বৰ্তমান আমি অহা ট্ৰেইনখন অলৰেডি ৰখিয়ে আছে আৰু আমি এতিয়া ইয়াতে কিবা কিবি খাই মেলি লওঁ বহুত মানে ৰাতিপুৱাই ওলাই আহিছোঁ একোৱে খোৱাই নাই ভালকৈ কিবা কিবি খাই মেলি লওঁ কি পাওঁ কি কথা জানি নাপাওঁ আমি বৰ্তমান আছোঁ ডিমাপুৰ बोलो তো ইয়াতে মই এটা শব্দ শুনিলো যে চামোচা এখন দোকান আছে খুব টেষ্টি আৰু ফেমাছ তো আমাক দিছে তাৰ এড্ৰেছ চামোচা शॉप बोली तो का नाम और महाराज होटल बहुत बड़ा समोसा है हेलो बर्तमान आमी आছো এতিয়া একদম ফেমাস সামোসা পোৱা এখন দোকানত আৰু লগতে একাপ চাহ লৈ লৈছো আৰু সিঙৰাটো বহুত ডাঙৰ সিঙৰা
যদিও বহুত বেছি জ্বলা, খাই বহুত বেছি টেষ্টি। আপোনালোকে সঁচাকৈ কৈছোঁ ডিমাপুৰলৈ আহিলে কিন্তু এই চামোচাটো আপোনালোকে নোখোৱাকৈ নাথাকিব, সঁচাকৈ বহুত মিছ কৰিব। কিন্তু সঁচাকৈ কৈছোঁ ডিমাপুৰলৈ আহি চামোচা খাইছোঁ, বহুত টেষ্টি, বহুত টেষ্টি। পল্লৱ কেনেকুৱা লাগিছে কৈ দিয়া, মজা লাগিছে নাই? একদম হেভি টেষ্টি। তো ফাইনেলি পালেগৈ আমি ৰুম, আৰু বৰ্তমান ডিমাপুৰৰ এখন ৰেষ্টুৰেণ্টত আমি আহি সৰু সুৰা এটা ৰুম লৈছোঁ। বৰ্তমান মানে এনেই ৰেষ্ট ল'বৰ কাৰণে এইটো ৰুম লৈছোঁ, বাকী বেলেগ ৰুম দিব। বাকী আমাৰ লগত আছে কিং দা, এয়া কিং দা ফটোগ্ৰাফাৰ মেইন। কোনে কোনে চিনি পায় আপোনালোকে কমেণ্ট বক্সত জনাব কিন্তু দেই। এজনৰ নাম হৈছে উদীপ দা, নাম নকলেও হ'ব। তো কথা হ'ল এনি ইভেণ্টত তেওঁক কণ্টেক্ট কৰিব পাৰে, আৰু এনেইতো ফেমাছেই বাৰু, আৰু ফেমাছ নকৰোঁ মই। তো আমি অকণ ৰিলেক্স হৈ লওঁ, মুখ চুখ ধুওঁ, হাত ভৰি দিওঁ, কাপোৰ চাপোৰ খোলোঁ। তো বাকী আপোনালোকক লগ পাই আছোঁ।